লণ্ডনত ভাগ্য নির্ণয় হব অসমীয়া লিপিৰ আন্তঃৰাষ্ট্ৰীয় স্বীকৃতিৰ পথত অসমীয়া ভাষা। লণ্ডনত অনুষ্ঠিত ইউনিকোডৰ বৈঠকত চলিছে মাৰাথন যুক্তিতৰ্ক। ইমান দিনে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত তথ্য প্ৰযুক্তিত বাঙালী লিপিৰ অন্তৰ্ভুক্ত হৈ আহিছে অসমীয়া। তথ্য প্ৰযুক্তিৰ বহুল প্ৰচাৰ প্ৰসাৰৰ প্ৰেক্ষাপটত সম্প্ৰতি ইউনিকোডৰ স্বীকৃতি নিতান্তই প্ৰয়োজন অসমীয়া লিপিক। ভাৰত চৰকাৰৰ প্ৰতিনিধি হিচাপে বৈঠকত অংশগ্ৰহণ কৰিছে ডক্টৰ শিখৰ কুমাৰ শৰ্মাই। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ শৰ্মাই সবলৰূপে ইউনিকোডৰ বিষয়ববীয়াৰ সন্মুখত দাঙি ধৰিছে অসমীয়া লিপিৰ ঐতিহ্য আৰু ঐতিহাসিক বিৱৰ্তন। তদুপৰি দেশ বিদেশৰ প্ৰতিনিধিৰ সন্মুখত অসমীয়া লিপিৰ স্বকীয়তাৰ হৈ জনমত গঠন কৰিছে বৈঠকৰ বাহিৰত। অসম সাহিত্য সভাৰ প্ৰাক্তন আৰু বৰ্তমানৰ সভাপতি ক্ৰমে ডক্টৰ ধ্ৰুৱজ্যোতি বৰা আৰু ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে এই প্ৰতিনিধিসকলে লণ্ডনৰ পৰা প্ৰাগ নিউজলৈ প্ৰেৰণ কৰা বাৰ্তাত স্পষ্ট কৰিছে ইউনিকোডে অসমীয়া লিপিক স্বীকৃতি দিয়াৰ সম্ভাৱনা আছে লণ্ডনৰ বৈঠকতে। যোৱাকালি অসমীয়া লিপিৰ বিষয়টো আনুষ্ঠানিকভাৱে আলোচনা কৰা হয়। যোৱা প্ৰায় এটা দশকজোৰা এই যুদ্ধখন প্ৰথমবাৰৰ বাবে আনুষ্ঠানিকভাৱে আন্তঃৰাষ্ট্ৰীয় মঞ্চত উপস্থাপন হ'ল। এই সভাখন সম্পূৰ্ণৰূপে পৰিচালনা কৰে আচলতে ইউনিকোডৰ বিষয়ববীয়াসকলে। আমি অসমীয়া বৰ্ণ আৰু চিহ্নসমূহৰ অসমীয়া নাম আৰু অস্তিত্ব এই বিষয়টো সভাত পতিয়নিয়াব পৰাকৈ উপস্থাপন কৰিছোঁ। ইউনিকোডৰ বিষয়ববীয়াসকলৰ লগত ইতিমধ্যে অনানুষ্ঠানিক আৰু সৰু সৰু গ্ৰুপতো ডিছকাশ্যনবিলাক আৰম্ভ হৈছে। প্ৰায় 2-2.5 ঘণ্টীয়া আলোচনা, তৰ্ক আৰু যুক্তি প্ৰদৰ্শন চলিছিল আচলতে যোৱাকালি। যোৱাকালি প্ৰথমবাৰৰ বাবে এই অফিচিয়েল এজেণ্ডাত আমাৰ ইছ্যুটো আহিছিলে। দুটা বয়সত ইতিমধ্যে আমি অগ্ৰগতি লাভ কৰা যেন লাগিছে। প্ৰথমটো হ'ল যিবোৰ চিহ্নৰ কোনো ধৰণৰ ইউনিকোডেই নাই কোনো লিপিতে কোনো কোড চাৰ্টতে, সেইবোৰৰ ইউনিকোড এলটমেণ্ট আৰু এই ইউনিকোড এলটমেণ্ট মানে কোড চাৰ্টত কোড এলটমেণ্ট। আৰু দ্বিতীয়টো হ'ল তেওঁলোকে এই পৰ্যায়লৈ আচলতে সৈমান হোৱা যেন লাগিছে। যদি এয়াই সত্য হয় অসমীয়া ভাষীৰ বাবে হ'ব ডাঙৰ সকাহ। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।